এতিয়া শাওনৰ বতৰ, অসমৰ গ্ৰাম্য জীৱনত সীমাহীন ব্যস্ততা, সৰ্বত্ৰে কৃষিকৰ্মত ব্যস্ত সকলো। কৃষিকৰ্মৰ অন্যতম আহিলাই হ'ল জাপি। জাপিও হ'ব পাৰে জীৱন নিৰ্বাহৰ অন্যতম পথ। জাপি নিৰ্মাণেৰে স্বাৱলম্বী তিয়কৰ এজন সত্তৰোত্তৰ ব্যক্তি। তিয়কৰ মেলেং মেটেলি গাঁৱৰ এজন সত্তৰোত্তৰ বয়সৰ ব্যক্তিৰ নাম জীৱেশ্বৰ বৰবৰুৱা। জীৱনৰ 14 বছৰ বয়সৰ পৰাই এই বিভিন্ন প্ৰকাৰৰ জাপি প্ৰস্তুত কৰি নিজৰ পৰিয়ালটোক গতি দি আহিছে ব্যক্তিজনে। এই জাপিসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰে ব্যক্তিগৰাকীয়ে। কেৱল জাপিয়ে নহয়, বাঁহৰ বিভিন্ন প্ৰকাৰৰ সামগ্ৰীও প্ৰস্তুত কৰে তেখেতে। বিশেষকৈ জাপিৰ চাহিদা বেছি বাবেই জাপি প্ৰস্তুত কৰাত অধিক মনোনিৱেশ কৰে। এক বিশেষ কৌশলেৰে এই জাপিসমূহ প্ৰস্তুত কৰা হয়। এই কৌশলসমূহক বৈজ্ঞানিকভাৱে যন্ত্ৰৰ দ্বাৰা প্ৰস্তুত কৰিব পাৰিলে, ব্যৱসায়িক ৰূপত ব্যৱহাৰ কৰিলে আজিও অসমৰ এই চহকী কুটিৰ শিল্পৰ যোগেদি স্বাৱলম্বিতাৰ পথ উলিয়াব পৰা যাব। মই একেবাৰে সৰুৰ পৰা কৰি আছো, প্ৰায় 12-13 বছৰ বয়সৰ পৰা এইটোৱে মোৰ বৃত্তি। দেউতাহঁতে আগত কৰিছিলে, তাৰপৰা এতিয়া মই কৰোঁ। তাৰপিছত আৰু এনেই চলি আছোঁ জাপি সাজি। অকল জাপিয়েই নহয়, পাচি, খৰাহি, বাঁহৰ গাঁঠিৰ সামগ্ৰীবোৰ চববোৰে মই অলপ অলপ কৰোঁ। বিক্ৰীটো ভালেই, বেয়া নহয়। বাৰিষা ছিজনত জাপিটোত মোৰ ভাল উপাৰ্জন হয়, আৰু বাৰিষাত প্ৰায় 10-15 হাজাৰ টকা লওঁ মই চুটোৰ পৰা এই এহাৰ শাওনলৈকে। বজাৰটো কৰোঁ, ঘৰৰ পৰাও নিয়ে। খালি মই জমাকে ৰাখিব পাৰিলেই হ'ল। আৰু এতিয়া যে কৰোণা হেৰি পৰিছে, মই কোনো বেচাত আহুকাল পাইছোঁ কেতিয়াবাহে, নহ'লে ঘৰত থৈ দিলে ঘৰৰ পৰাই নি থাকে। কাৰণ এই বস্তুটো সজাৰ মানুহ নাইকিয়া হ'ল। সজাৰ মানুহ নাইকিয়া হ'লে এই অঞ্চলৰ অকল জাপি, এইটো জাপি মহে সাজোঁ। মানে ঢেৰ জাপি সাজে, কিন্তু মই যিটো জাপি সাজোঁ এইটো জাপি এটাইবোৰে নাসাজে আৰু সাজিব নোৱাৰিব। এটা এটা জাপি মূল্য প্ৰায় 80 টকা, 180 টকাৰ পৰা 150-ৰ তলত নহয় আৰু। যি সময়ত ৰাজ্যৰ বহু যুৱক যুৱতীয়ে কৰ্মসংস্থাপনৰ বাবে হাহাকাৰ কৰি ফুৰিছে, সেই সময়তে আৰ্থিক সম্ভাৱনাময় এই কুটিৰ শিল্পক উদ্যোগৰ ৰূপ দি অধিক ব্যক্তি সংস্থাপনৰ ব্যৱস্থা কৰিব পৰা হয়। তিয়কৰ পৰা সঞ্জীৱন বৰঠাকুৰ, ঈশান নিউজ।